हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल यूनिक माजनी। मैं पुनर्बार एटा नतुन रेसिपी भिडिओ लै आपोनालोकक मोर यूट्यूब चैनल यूनिक माजनी ले स्वागतम जनाइछो। मैं आज एटा अलग बेलेक धरणर रेसिपी लै आइछो, जितु अति सहजे मात्र दुटा बस्तुरे व्यवहार करि पेले तैयार करिब पारि आरो शिशु पा आदि करि सकुले एक बस्तुटो अति प्रिय आरो जथेष्ट ভিটামিনো যুক্ত এই রেসিপিটো আৰু হেলদি হয়। গতিকে বলক মোৰ ভিডিওটোলৈ আগুৱাই যাওঁ। এয়া মই লৈছোঁ ৰঙালাও আৰু আটা, এই দুইটা দুইবিধ বস্তুৰে মই আজি মোৰ ৰেসিপিটো তৈয়াৰ কৰিম। গতিকে কেনেকৈ কৰোঁ আৰু কি কি টিপছ দিওঁ আপোনালোকে মোৰ ভিডিওটো শেষলৈকে চাই থাকক। মই এয়া ৰঙালাও কেইটুকুমান কাটি লৈছোঁ, প্ৰথমতে টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এইকেইটা কেইপিচ মই প্ৰেছাৰ কুকাৰত প্ৰথমতে অকণমান সিজাই ল'ম, খুব বেছি সিজাবও নালাগে, মই সিজাই ল'ম। মই দুটা হুইচেল মাৰি ল'লোঁ, তাৰ পাছত মই এইকেইটা অকণমান পেষ্ট কৰিলোঁ মিক্সিত। তাৰ পাছত মই এটা বাউল ল'লোঁ, বাউলত মই ৰঙালাও পেষ্ট কৰিছিলোঁ, যিখিনি পেষ্ট কৰিছিলোঁ সেইখিনি মই ইয়াত বাকি ল'ম। আৰু ইয়াত মই পানী অকণো দিয়া নাই, পানী নিদিব আপোনালোকে, পানী দিলে ভাল নহ'ব খাবলৈ। এয়া ৰঙালাও দেখিছেনে, এয়া ৰঙালাওখিনি পেষ্ট হৈ গ'ল, অকণো গোটা নাই চাওক। এতিয়া মই এই ৰঙালাওখিনিত মই একাপ আটা ব্যৱহাৰ কৰিম। আটাখিনি মই চালি পেলাই ভালকৈ লৈ লৈছিলোঁ আৰু ইয়াত মই অকণমান পৰিমাণ অনুসৰি নিমখ ল'ম। আৰু একোৱে মই বস্তু ইয়াত মই ব্যৱহাৰ নকৰোঁ বেলেগ। এতিয়া এইখিনি মই ভালকৈ সানি ল'ম, লৈ পেলাই মই ইয়াত অকণমান পানী এড কৰি দিম। এয়া মই আৰু বেলেগ একো আপোনালোকে ব্যৱহাৰ নকৰিব, এয়া মই পানীটো এড কৰিছোঁ। এড কৰি মই প্ৰথমতে এইখিনি মিক্স কৰি ল'ম। মিক্সটো অকণমান বিশেষকৈ আপোনালোকে এই পেষ্টটো ভালকৈ বনাই ল'ব যাতে গোটা ৰখি নাযায়। এয়া দেখিছেনে ৰঙালাও পেষ্টটো আটাখিনিৰ লগত ধুনীয়াকৈ মিলি গৈছে। প্ৰথমতে এনেকৈ মিলাই ল'ব, তাৰপাছত আপোনালোকে অকণমান পানী এড কৰি দিব, কাৰণ পেষ্টটো এনেকুৱা হ'ব লাগিব যাতে খুব ঢিলাও নহয় আৰু খুব পাতলো নহয়, এনেকুৱাকৈ আপোনালোকে তৈয়াৰ কৰি ল'ব লাগিব। মোৰ এয়া হৈ গ'ল। মই এতিয়া গেছত এখন টাৱা ল'লোঁ, তাত অকণমান মই তেল দিলোঁ, চিলিকন বাছেৰে মই তেলখিনি চাৰিওফালে দি ল'লোঁ। আৰু কিন্তু প্ৰথমতে টাৱাখন হিট হ'বলৈ দি ল'ব, কাৰণ হিট নহ'ব লাগিলে তলত লাগি যাব পাৰে। এতিয়া মই চিলিকন বাছেৰে চাৰিওফালে মই তেলখিনি দি পেলাই অকণমান হিট হ'বলৈ দিলোঁ। এতিয়া মই যিটো পেষ্ট বনাইছোঁ এইটো চাওক, পেষ্টখিনি মই 15 মিনিটমান ৰাখি থৈছিলোঁ। এতিয়া এয়া চাওক, এটা সুন্দৰ পেষ্ট হৈ গ'ল, খুব বেছি পনীয়াও হোৱা নাই, খুব বেছি ডাঠো হোৱা নাই, খুব ধুনীয়া হৈছে এই পেষ্টটো। এতিয়া মই কেৰাহী টাৱাখনত এনেকৈ দি যাম, দি পেলাই হেতাৰৰ তলফালেদি এনেকৈ লৰাই যাম। কোনোবাডোখৰত যদি অকণমান এৰাই গৈছে দেখিছেনে, তাত আপোনালোকে অকণমান পেষ্টটো অকণমান দি দিব, খুব ভাল হ'ব তেতিয়া। কিন্তু বেছি হেঁচি নিদিব। এতিয়া মই এইটো এটা এখন ঢাকনত ঢাকি দিছোঁ, আপোনালোকে ঢাকনখন দিবও পাৰে নিদিবও পাৰে, মই এখন দেখাই ঢাকনখন দি দেখাইছোঁ আৰু এখন নেদেখাই নিদিয়াকৈ মই দেখাম। এয়া চাওক, এইখন মই ওলটাই দিছোঁ, এখন সুন্দৰ ধোচা তৈয়াৰ হৈ গৈছে দেখিছেনে। ইয়াত চাওক কালাৰটো দিছে, মই ইয়াত একো কালাৰ এড কৰা নাই, কিন্তু চাওক ৰঙালাও আৰু আটাৰ লগত যিটো ৰঙালাও এটা পেষ্ট হৈছিল সেই পেষ্টটো এটা সুন্দৰ কালাৰ দিছে। এইখন মোৰ হৈ গৈছে। এতিয়া মই আৰু এখন আপোনালোকক দেখাম। ইয়াত মই ওপৰত ঢাকনখন ব্যৱহাৰ নকৰোঁ, ঢাকনখন ব্যৱহাৰ নকৰাকৈ দেখাব পাৰি। তেলখিনি মই চিলিকন বাছেৰে চাৰিওফালে লগাই ল'লোঁ আৰু এয়া মই দৈটো দি দিছোঁ। এয়া মই যিটো পেষ্ট কৰি লৈছিলোঁ সেই পেষ্টটো মই দি দিছোঁ আৰু এনেকৈ লৰাই দিছোঁ, আৰু যিখিনি অকণমান এৰাই গৈছে তাত মই অকণমানকৈ এনেকৈ মিলাই দিছোঁ। এতিয়া মই ইয়াত আৰু ওপৰত ঢাকনখন নিদিওঁ, নিদিয়াকৈ মই বনাম। এয়া চাওক, অকণো লাগি যোৱা নাই দেখিছেনে, কাৰণ মই টাৱাখন সুন্দৰকৈ মই গৰম কৰি লৈছিলোঁ। এয়া চাওক সুন্দৰ হ'ল, আৰু এই ৰেচিপিটো খুব হেলদি হয়, কাৰণ ইয়াত ৰঙালাও আছে, ৰঙালাও এ ভিটামিন যথেষ্ট পৰিমাণে আছে আৰু লগতে
ইয়াত আটা ইউজ করা হয়েছে, আটাত যথেষ্ট পরিমাণে কার্বোহাইড্রেট পোৱা যায়। গতি এই আপনাদের শিশুর কারণে লালিক টিফিনতো আমি দিব পো, আর রাতেপা একটা হেলদি ব্রেকফাস্ট হিসাবেও তৈরি করবো, আর আলহী আহিলেও আপনি সুন্দরকে দিব লাগে। কারণ আর মানুষ দারু দেখিলেও কি হয় আপনাদের সাব, এনেই দুধ চাতকে ইয়াত কি হয় একটা এক্সট্রারও সাদ আহে, কারণ ইয়াত যেহেতু ব্যবহার করা হয়েছে পামকিন মানে রঙলাও, রঙলাও ধোসা হয় এই, গতি একদম সুন্দর হয়েছে। এই অকমান মানে টেস্ট করে চালো সসর লগত খুব ধুনিয়া হয়েছে, গতি মোৰ ভিডিওটো কেনেকুৱা পালে জনাবো।